নমস্কাৰ বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। মোৰ সৈতে আছে আজি এনে এজন ব্যক্তি যিজন ব্যক্তিয়ে যিয়ে নকৰক যেনেকৈয়ে নকৰক লাগিলে সেয়া খবৰ হয়। হয়, মই জুবিন গাৰ্গৰ কথাই কৈছোঁ। জুবিন গাৰ্গ, আপোনাক স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানলৈ। আপুনি এক বিশেষ মহোৎসৱৰ প্ৰস্তুতি চলাই আছে, মই প্ৰথমে সেই মহোৎসৱৰ বিষয়ে জানিবলৈ বিচাৰিম। এইটো প্ৰথম কথা হ'ল, এই মহোৎসৱটো আমি প্ৰায় 15 বছৰমান আগতে আমি প্লেন কৰিছিলোঁ। আমি কেইজনমান বন্ধুৰ মাজত, পবিত্ৰ মাৰ্ঘেৰিটা আছিলে, গৌতম শৰ্মা আছিলে আমাৰ অসমৰ, আৰু কেইবাজনো মিউজিচিয়ান আছিলে, আমি গোটেই ৰাতি বহি হঠাৎ মোৰ ব্ৰেইনলৈ আহিলে যে আমি এটা ফেষ্টিভেল এটা কৰিব লাগে অসমত। ফেষ্টিভেল সৰু সুৰা হৈ থাকে, কিন্তু যিটো এটা এষ্টাব্লিছ ডাঙৰ ফেষ্টিভেল বুলি অসমত নাই, যিটো বাহিৰৰ ৰাজ্যত আছে। চ' তেতিয়া আমাৰ প্লেনিং এটা হৈছিলে আৰু ৰাতি আমি চান্দা উঠাইছিলোঁ, কোনোবাই 200 টকা, কোনোবাই 300 টকা। বোলো ডাঙৰ কাম এটা সৰুৰ পৰাই ষ্টাৰ্ট হয় সদায়। চ' আমি আজিয়ে চান্দা দি পেলাই আমি ষ্টাৰ্ট কৰোঁ গোটেই বস্তুটো। তাৰপিছত থাকি গ'ল আৰু তেতিয়া বাৰু মিডিয়াও নাছিলে, তেনেকুৱা স্পন্সৰশ্বিপ এইবিলাক বস্তু অহা নাছিলে অসমত তেতিয়া ভালকৈ, 15 বছৰ আগৰ কথা কৈ আছোঁ। এতিয়া যোৱা বছৰ মোৰ ফেন ক্লাবে অৰ্গেনাইজ কৰিছিলে জুবিন গাৰ্গ ফেষ্টিভেল। চ' এইবছৰ মই ভাবিলোঁ সেই ফেষ্টিভেলটোৰ নামটো সলাই এতিয়া কলাগুৰু ফেষ্টিভেল আমি প্ৰত্যেক বছৰ কৰিম, অসমৰ বিভিন্ন জেগাত কৰিম। এইবাৰ আমি বাছি লৈছোঁ নগাঁও, আৰু নগাঁৱৰ বিধায়ক ৰূপক শৰ্মা মোৰ বন্ধু, সি যোৱাবাৰ ডিক্লেয়াৰ কৰিলে যে অহা বছৰ ফেষ্টিভেল মই পাতিম, কলাগুৰু ফেষ্টিভেল। চ' আৰু আজি মই যোৱাকালি আমি চিন্তা ভাৱনা কৰি মই ক'লোঁ যে নেক্সট অহা বছৰ আমি পাতিম বৰপেটাত, তাৰপিছত সেইটো মাজুলীত হ'ব, তাৰপিছত সেইটো ক'ৰবাত বেলেগ জেগা এটা জেগাত হ'ব, বঙাইগাঁৱত হ'ব পাৰে। চ' গোটেই কনচেপ্টটো তেনেকুৱা, এটা ফেষ্টিভেল আমি লৈ ঘূৰি ফুৰিম প্ৰত্যেক বছৰ বিভিন্ন জেগাত। আৰু এইটো অকল সংগীত মানে, সেইকাৰণে মই সেইকাৰণে মিউজিক ফেষ্টিভেল মিউজিক শব্দটো গুচাই দিছোঁ, কাৰণ কলাগুৰু বিষ্ণুৰাভা তেওঁ অকল মিউজিকৰ মানুহ নাছিলে, তেওঁ বিভিন্ন দিশত আছিলে। চ' এই গোটেই দিশবিলাক আমি ৰাখিবলৈ বিচাৰিছোঁ, পেইণ্টিং, ফটোগ্ৰাফি, স্কিট, সৰু সৰু ড্ৰামা 15 মিনিট 10 মিনিটৰ, তাৰোপৰি পুতলা নাচ নিচিনা বস্তু, যিবিলাক বস্তু নাইকিয়া হৈ গৈছে অসমৰ, সেইবিলাক আকৌ ৰিভাইভ কৰিবলৈ এটা চেষ্টা কৰিছোঁ, সেইবিলাক আহিব। তাৰ বাহিৰে আমাৰ ষ্টলছ থাকিব বেলেগ বেলেগ, আমাৰ যিখিনি যিবিলাক হেণ্ডিক্ৰাফ্টছ, আমাৰ চিল্ক, সেইবিলাকৰ গোটেইবিলাক বস্তু তাত প্ৰদৰ্শনী হ'ব, মানুহে কিনিব পাৰিব। আৰু গধূলি গধূলি কালচাৰেল শ্ব' হ'ব, ৰাভা সংগীত, জ্যোতি সংগীতৰ প্ৰতিযোগিতা ৰাখিছোঁ, অডিশ্যন ৰাখিছোঁ, ফাইনেল প্ৰতিযোগিতা তাত হ'ব, ৰাভা জ্যোতিৰ নৃত্য প্ৰতিযোগিতা ৰখা হৈছে, নতুন ল'ৰা ছোৱালীখিনিক আমি যাতে ইনস্পায়াৰ কৰিব পাৰোঁ। আৰু বিভিন্ন দিশ আছে, ফুড থাকিব ভাল, খুব ভাল ভাল খানা চবে খাব পাৰিব, ধুনীয়া ধুনীয়া খানা, দুদিন ৰাতিপুৱাৰ পৰা ৰাতিলৈকে ৰেলী হ'ব। সকলোৱে জানে যে মই ৰাইন ৰেলী কৰোঁ, ছেভ ৰাইন ছেভ আছাম, সেইটো মোৰ এটা ডাঙৰ প্ৰজেক্ট। গতিকে ইয়াতো আমি 18 তাৰিখে ৰাতিপুৱা ৰাইন ৰেলী কৰিম, ফ্ৰম নগাঁও টু কাজিৰঙা, তাতে এটা অনুষ্ঠান আছে, কৰি আমি লগে লগে ঘূৰি আহিম। অলপ হেক্টিক হ'ব, কিন্তু যিমানখিনি পাৰোঁ আমি ৰাখিব বিচাৰিছোঁ গোটেইখিনি বস্তু সৰু সৰুকৈ হ'লেও। আৰু এইটো প্ৰথম বছৰ, অহা বছৰ আৰু ডাঙৰকৈ কৰিব পাৰিম আমি। এইবাৰ আমি কোনো স্পন্সৰশ্বিপত নাই, আমি অকলে পাতিছোঁ, নিজৰ মতে পাতিছোঁ, এটা প্লেটফৰ্ম এটা গঢ় দিব বিচাৰিছোঁ, যাতে অহা বছৰ আৰু ডাঙৰকৈ কলাগুৰু ফেষ্টিভেল পাতিব পাৰি, আৰু যাতে গোটেই পৃথিৱীত, গোটেই ইণ্ডিয়াত মানুহে গম পায় যে অসমত এটা ফেষ্টিভেল হয়, কলাগুৰু ফেষ্টিভেল, অকল মিউজিক, ডান্স, ড্ৰামা এইবিলাক চব হয় একেলগে। চ' গোটেই প্ৰচেষ্টাটো সেইটো, লাহে লাহে গঢ় দিছোঁ আৰু খুব কম সময়ৰ ভিতৰত কৰা হৈছে। মই বিজি আছোঁ, মই বেলেগ বেলেগ চিনেমাৰ কামত লাগি আছোঁ। জুবিন ফেন ক্লাবে যিটো প্ৰচেষ্টা লৈছিল যোৱা বছৰ, তেওঁলোকে যথেষ্ট সহায় কৰিছে আৰু তেওঁলোক লাগি আছে দিনে ৰাতিয়ে, আজিও কেইজনমান আছে। আপুনি, মই যদি ভুল কৰা নাই, তেতিয়াহ'লে হয়তো জীৱিত অৱস্থাত মহোৎসৱ পতা আপুনি প্ৰথম? মই প্ৰথম ব্যক্তি চাগে, নাজানো, সেইকাৰণে মোৰ নামটো গুচাই দিলোঁ, বোলো মানুহ মৰিলে ফেষ্টিভেল পাতে। আপুনি নিজে আছিলে যোৱা বছৰ, এংকাৰিং কৰিছিলে? মই আছিলোঁ, মই খালি লাষ্টৰ দিনা ওলাইছোঁ। খুব সৰু কথা এটা, মানে মই শুনিছোঁ আৰু তেনেকুৱা যে জুবিন গাৰ্গ সময়মতে নাহে মঞ্চলৈ, কিন্তু আপুনি জুবিন গাৰ্গৰ যি মহোৎসৱ আছিল যোৱা বছৰ, আপুনি সময়মতে গৈ একদম পাই গৈছেগৈ, সময়মতে পাইছোঁ। সেইটো মই দেখিলোঁ যে এওঁলোকে ইমান কষ্ট কৰিছে দিনে ৰাতিয়ে, যে মই যেনে তেনে সময়ত যাব লাগিব, নহ'লে ইহঁতে তাহাঁতি দুখ পাব নহয় ল'ৰা ছোৱালীবিলাক। চ' সেইকাৰণে থিয় হৈ দিলোঁ, তাৰপিছত আৰু ধুনীয়াকৈ হৈ গ'ল গোটেই ফেষ্টিভেলটো। যোৱাবাৰো বহুত ডাঙৰ চাকচেছ, এটা প্ৰতিমূৰ্তি নিৰ্মাণৰ কথাও চলি আছে মই শুনামতে, শুদ্ধনে? সেইটো নাজানো দেই, সেইটো কিন্তু দিগন্ত মাধৱ গোস্বামী এটা বনাই আছে, সেইটো আনে অভিলেখ হ'ব দেখোন।
জীবিত অবস্থাত প্রতিমূর্তি এটা ভাল কথা, কিন্তু দিয়ে এই সদায় মরার পিছত বনায় মানুষজন নিজে দেখবল নপায়। আপনি ভালকে চাই ভুলখিনি দেখাই যাব পারিব। কারণ দিগন্তই কৈছে যে মই বনাম আপনার ইটস ওকে, সেইবিলাক বাৰু সৰু কথা, মেইন কথা কিন্তু এই এই বস্তুটো, এই বস্তুটো মানে আগুৱাই লৈ যোৱাৰ মন এটা আছে গোটেই অসমত বিভিন্ন জেগাত যেতিয়া হ'ব প্ৰত্যেক বছৰ কলাগুৰু ফেষ্টিভেল, মানে মানুহে বেলেগ বেলেগ ধৰণৰ বস্তু দেখিবলৈ পাব। আৰু অহা বছৰ পৰা চাগে আমি এইবছৰ মই ট্ৰাই কৰি আছোঁ, হয়তো দুজনমান বাহিৰৰ আৰ্টিষ্ট আহিব যদি পইচা পাতি আমাৰ নাই, কিন্তু আমি ট্ৰাই কৰি আছোঁ নিজৰ পকেটৰ পৰা। অহা বছৰৰ পৰা কিন্তু অৱশ্যে যে বৰপেটাত পাতিম বা তাৰপিছত বেলেগ জেগাত পাতিম, নেক্সট ইয়েৰ মাজুলী ভাবিছোঁ। আপুনি অকলশৰীয়াকৈ বহু কাম কৰি আছে, আমি দেখিছোঁ এইবছৰ আপুনি গঁড়ৰ কাৰণে কৰিলে, আপুনি বানপানীৰ কাৰণে কৰিয়ে আছে যোৱা বছৰৰ পৰা কৰি আছে, আৰু শিল্পীৰ কাৰণে আপুনি মাত মাতি আহিছে যাৰ ধৰি লওক চিকিৎসাৰ কাৰণে অসুবিধা বা বিভিন্ন সময়ত শিল্পীসকলৰ ছিকিউৰিটি নাই। হয়, আপুনি এবাৰ মহোৎসৱটোৰ সেইটোৱে থিম শিল্পীসকলৰ কলাগুৰু যিটো আৰ্টিষ্ট ফাউণ্ডেশ্যন আছে তাৰ আণ্ডাৰতে আছে গোটেইখিনি। আৰু এইবাৰো আমি কলাগুৰু মহোৎসৱত আমি প্ৰায় তিনিজন চাৰিজন শিল্পীক আমি যাৰ যাৰ দৰকাৰ আছিলে তেতিয়া আমি কথা পাতি আমি সেই অনুদানটো মানে দিয়া হোৱা নাছিলে, এই কলাগুৰু ফেষ্টিভেলত আমি দিম সেইটো। আৰু এজন আৰু এটা কলাগুৰু এৱাৰ্ড দিম, যিটো মানে ডিক্লেয়াৰ কৰিছোঁ এইবাৰ প্ৰত্যেক বছৰ য'ত য'ত হ'ব সেই অঞ্চলৰ মানুহে চিনি নোপোৱা খুব ভাল এজন আৰ্টিষ্ট, তেওঁ বিভিন্ন ফিল্ডৰ হ'ব পাৰে, তেওঁ অকল মিউজিচিয়ান বা ছিংগাৰ তেনেকুৱা কোনো কথা নাই, তেওঁ ভাল স্পৰ্টছমেনো হ'ব পাৰে, তেওঁ এজন ভাল কাৰ্পেণ্টাৰ হ'ব পাৰে, তেওঁ এজন ভাল মুচিও হ'ব পাৰে, খুব ভাল জোতা বনাবলৈ চবে জানে, মানে প্ৰতিভাক স্বীকৃতি দিম। অঁ, প্ৰতিভা এটা সুন্দৰ প্ৰতিভা এটাক আমি স্বীকৃতি দিম সেই কলাগুৰুটো এইবাৰ লঞ্চ কৰিছোঁ আমি। হয়, খুব ভাল লগা এটা কথা। জুবিন গাৰ্গক আৰু এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ এই মুহূৰ্তত। আপুনি চিনেমাৰ কথা ক'লে, মিছন চাইনা আহি আছে, মিছন চাইনা আপোনাৰ ড্ৰিম প্ৰজেক্ট, যথেষ্ট চৰ্চা চলি আছে ছবিখনক লৈ, দৰ্শকৰ মাজত উৎকণ্ঠা আছে, আগ্ৰহ আছে, ছবিখনৰ থিম ছং এটা আপুনি প্ৰস্তুত কৰিছে আমি গম পাইছোঁ। ছবিখন চাই ভাল পাব ছবিখন। আৰু আমি সিদিনা 18 তাৰিখে 18 নৱেম্বৰত আমি মিছন চাইনাৰ গান ৰিলিজ কৰিম, তাত অডিঅ' ৰিলিজ কৰিম, কলাগুৰু মহোৎসৱত গান ৰিলিজ কৰা হ'ব। মিউজিক এইটো মিলি গ'ল কথাটো, ইতিমধ্যে মই মিক্সিং হৈ গ'ল বোম্বেত, চ' বোলো ইমান ডাঙৰ এটা ফেষ্টিভেল এটা পাতিছোঁ, চ' তাত ৰিলিজ কৰিলে মানুহে কিনিব, আজিকালি চিডি নিকিনে, তাত সেইকাৰণে আমি অপেন চিডি বিক্ৰী কৰিম, কাৰণ চিডি নিকিনাৰ কাৰণে প্ৰডিউচাৰবিলাক নাইকিয়া হৈ গৈছে, আমাৰ ডাঙৰ প্ৰব্লেম হৈছে এইটো, অনলাইন কিনে, অনলাইনত মোবাইলত পাই গ'লে ইটো সেইটোক দি দিয়ে, চ' আৰু চিডিখন চিডি কাভাৰখন বৰ ধুনীয়াকৈ বনোৱা হয়তো, সেইখন বৰ মৰমৰ, চ' মিছন চাইনাৰ চিডি পাব আপোনালোকে সেইদিনা 17-18 তাৰিখে। অকণমান জুবিন গাৰ্গ বুলি ক'লে অভিনয়ৰ লগতে এটা ডাঙৰ কথা আহে গান, জুবিন মানেই গান, গানক লৈ কি পৰীক্ষা এই ছবিখনত মিছন চাইনাৰ গানক লৈ নতুন পৰীক্ষা কি চলাইছে, আৰু থিম ছং এটা আমি শুনিছোঁ, আপুনিয়ে শুনালে কিছু সময় আগত, ৰুদ্ৰ মন্ত্ৰ লৈ পেলাই কৈছোঁ গোটেই। মই অকণমান অনুৰোধ কৰিব পাৰোঁ নেকি আপোনাক অকণমান, যদি এইটো খুব ডাঙৰ মন্ত্ৰ আছিলে এইটো, নমস্তে অস্তু ভগৱন বিশ্বেশ্বৰায় মহাদেৱায় ত্ৰিপুৰান্তকায় ত্ৰিকাগ্নিকাৰায় কালাগ্নিৰুদ্ৰায় নীলকণ্ঠায় ওম নমঃ। এই গানটো মই অকণমান ষ্টুডিঅ'ৰ পৰা শুনাই দিম আপোনালোকক, এইটো গোটেই ৰুদ্ৰমন্ত্ৰৰ ওপৰত গোটেই মিছন চাইনাৰ যিটো থিম ছং সেইটো বেছ কৰি বনোৱা হৈছে, আমি এতিয়া ষ্টুডিঅ'লৈ যাম, ষ্টুডিঅ' গৈ পেলাই আপোনালোকক শুনাম গানটো, গোটেই গানটো নুশুনাওঁ, আধা শুনাম, গোটেই গানটো নুশুনাই, তথাপিতো যিখিনি আছে দৰ্শকৰ কাৰণে সেয়াই যথেষ্ট হ'ব, মিছন চাইনাৰ প্ৰতি যি আপোনালোকৰ আগ্ৰহ সেই আগ্ৰহ আৰু বঢ়াব, আৰু জুবিন দাৰ গান মানে নতুন পৰীক্ষা, নতুন ধৰণৰ টেষ্ট আমি পাম। আৰু কি আছে নতুন মিছন চাইনাক লৈ পেলাই? মিছন চাইনাত বহুত বস্তু নতুন দেখিব মানুহে, বহুত নতুন ধৰণৰ শ্বৰ্ট মেকিং কৰা হৈছে তাত, প্ৰথমবাৰ অসমীয়া চিনেমাত 4-5-6টালৈকে কেমেৰা ইউজ কৰা হৈছে কিছুমান চিনেমাত, বেৰি এক্সপেৰিমেণ্টটো যেনেকৈ ইংলিছ চিনেমাত কৰে, মই গোটেই চিনেমাখন একে নামটোৱে মিছন চাইনা, গোটেই চিনেমাখন মই হলিউড ষ্টাইলত বনাব বিচাৰিছিলোঁ, আৰু তেনেকৈ ধৰণে কৰিলোঁ, কৰি খালি ভয় খাই আছিলোঁ যে সেই ষ্টাইলটো ইয়াত আমাৰ ইয়াত খুব কমন নহয়, নকৰে সেই কালাৰটো, হলিউড চিনেমাৰ এটা কালাৰ থাকে, টোন এটা থাকে, চ' সেইবিলাক বস্তু দিবলৈ চেষ্টা কৰিছোঁ, মিউজিকটো তেনেকৈ কৰিম, বেকগ্ৰাউণ্ড মিউজিকটো
আৰু খুব ভয় খাই আছিলোঁ। তাৰপিছত যেতিয়া মই ফুটেজ চালোঁ বম্বেত গৈ, তেতিয়া অলপ সকাহ আহিছে, অহ বেয়া বস্তু কৰা নাই, ভাল ভালেই হৈছে। আৰু যিখিনি মোৰ লগত আছিলে, যিসকলে চালে, ইভেন দ্য এডিটৰ ৰাজা খাউন, সি কৈছে দাদা হলিত বনাই দিলে গোলাই। চ' সেই বস্তুটো লাগে মোক, সেই চেঞ্জটো লাগে যে চিনেমাৰ কনচেপ্টটো অলপ চেঞ্জ হ'ব লাগে অসমত। এতিয়া আমাৰ 80 বছৰতকৈ বেছি পুৰণা ইতিহাস চিনেমাৰ। চ' যদি চেঞ্জ নহয় চিনেমাবোৰ, যদি আৰু মডাৰ্ণাইজ নহয়, তো আমি বেলেগৰ লগত কম্পিট কৰিব নোৱাৰিম ফটোকে। যেতিয়া ইভেন বেংগলী চিনেমা চেঞ্জ হৈ গৈছে, অসমীয়া চিনেমাখন যেতিয়া ৰিলিজ কৰা হয়, তেতিয়া সাধাৰণতে ছবিখনৰ যি প্ৰযোজক থাকে বা শিল্পীসকলে এটা প্ৰায় অভিযোগ কৰে যে অসমীয়া মানুহে অসমীয়া চিনেমা নাচায়। আপুনি ক'লে যে আমি কোৱালিটি দিব পৰা নাই। নাই, কোৱালিটি দিব পাৰিম এতিয়া, কিয় নোৱাৰিম আমি। মই ইভেন সেইকাৰণে মই গোটেই কেমেৰা চেমেৰা সব কিনি লৈছোঁ, আৰু নতুন যিবিলাক যিসকল নতুন আগবাঢ়ি আহিছে চিনেমা বনাবলৈ, তাহাঁতক মই হেল্প কৰি আছোঁ। মই কৈছোঁ যিটো কেমেৰা তই 30,000 টকাত বাহিৰৰ পৰা তই ভাড়া ল'ব লাগিব, সেইটো মই তোক 12,000 টকাত দিম। আপুনি নিজে লৈ আহিছে? মই নিজে কিনি পেলালোঁ গোটেই যিমান বস্তু। আৰু মই কৈছোঁ যে তই চিনেমা বনা, মোক সেইটোৱে লাগে। আৰু চিনেমা এতিয়া চাইছে মানুহে, পঢ়া হৈছে, গানে গানে চুপাৰিত হৈছে, দূৰদৰ্শন খুব ভাল চলিছে, কথা নদী বঢ়িয়া চলিছে। চব আৰু বহুত চিনেমা লাইন আপ আছে এতিয়া, প্ৰায় 55খনমান চিনেমা, তাতকৈ বেছিয়ে চাগে। এতিয়া প্ৰত্যেকখন চিনেমা চলিব বুলি মই নকওঁ, প্ৰতিখন চিনেমা ভাল হ'ব বুলি নকওঁ, কিন্তু ভাল চিনেমা বনোৱাটো আমাৰ দায়িত্ব। আৰু মই ভাবোঁ সেই 55খন চিনেমাৰ ভিতৰত অন্ততঃ 25খন চিনেমাটো ভাল হ'ব, ভাল চিনেমা ওলাব। কিছুমান অকণমান বেয়া হ'ব, কিছুমানৰ ফাইনেন্সিয়েল ক্ৰাইচিছৰ কাৰণেও বেয়া হ'ব পাৰে, এক্সপিৰিয়েঞ্চ নথকাৰ কাৰণেও বেয়া হ'ব পাৰে। চ' আমি ভাল ভাল চিনেমা দিব বিচাৰিছোঁ এই বছৰটো, মানুহে ধুনীয়া ধুনীয়া চিনেমা চাবলৈ পাব। আৰু চিনেমা হল নতুন এতিয়া বহুত চিনেমা হলৰ মালিক আগবাঢ়ি আহিছে, মোৰ ওচৰত আহে ইয়াত যে দাদা আমি চিনেমা হল, মোৰ বন্ধ চিনেমা হল এটা আছে, আমি খুলিব বিচাৰিছোঁ, আপুনি হেল্প কৰিব লাগিব। মই সদায় আছোঁ সেইটোত। আৰু এতিয়া আমি সদ্যহতে আমি 7টামান হল বিভিন্ন জেগাত, 7টামান হল হাতত লৈছোঁ। নেক্সট 2 বছৰৰ ভিতৰত আমি 15টামান হল আমি নতুন হল আমি ষ্টাৰ্ট কৰিম, 2টামান নতুন হ'ব, বাকী বন্ধ হল আমি আকৌ ৰিভাইভ কৰিম, আকৌ ধুনীয়াকৈ বনাম, মানুহে যাতে গৈ পেলাই ধুনীয়াকৈ চাব পাৰে। সেইটোৱে ডাঙৰ খবৰ দি দিলে আপুনি এই মুহূৰ্তত অসমীয়া ছবিগৃহক লৈ জুবিন গাৰ্গৰ যি পদক্ষেপ, সেয়াতো এই মুহূৰ্তত এটা খবৰ মই খবৰ হিচাপে দিছোঁ। অসমীয়া ছবিঘৰক জীয়াই তুলিবলৈ জুবিন গাৰ্গে নতুন পদক্ষেপ লৈছে, আৰু সেয়া এক সুখবৰ আমাৰ বাবে। আপুনি কৈ আছিলে ইভেন ইভেন অসমৰ প্ৰথম যিটো চিনেমা হল, জোনাকী হল যিটো তেজপুৰৰ, সেইটো খুব বেয়া অৱস্থাত আছে যে, সেইটোৰ পৰাও সেইদিনা মোক খবৰ দিছে, কৈছে দাদা এই হলটো ৰিভাইভ কৰিব লাগে। অভিয়াছলি কৰিম, প্ৰথম হল অসমৰ য'ত জয়মতী ৰিলিজ হৈছিলে। চ' আমি আমাৰ মোৰ আৰু এটা ফ্ৰেণ্ড চাৰ্কল আছে, চব আগ্ৰহী চিনেমাৰ প্ৰতি, চিনেমা হলৰ প্ৰতি। চ' আমি চব একেলগ হৈ লৈছোঁ, আৰু মোৰ বিশ্বাস আমি অহা নেক্সট 5 ইয়াৰ্ছৰ ভিতৰত আমি অসমত 100টা হল কৰি দেখুৱাই দিম। 100টা হল আমাক লাগে, নহ'লে 100টা হল নহ'লে, এতিয়া আমাৰ 46টা হল আছে, 46 নে 47, আৰু 4টামান মানে ইন প্ৰচেছ আছে। হলৰ সমস্যাটো দূৰ হ'লে ছবিকেইখনো ভালকৈ চলিব। এতিয়া মানুহে কিছুমান জেগাৰ পৰা ফোন আহিছে, গোলাঘাটত মই গানে গানে মই প্ৰজেকশ্যন কৰি দেখুৱাবলগীয়া হৈছে, গহপুৰত নাই, এই বিশ্বনাথ চাৰিআলিৰ পৰা লখিমপুৰলৈকে কোনো হল নাই। সেই মানুহখিনি কেনেকৈ চাব চিনেমা, তাহাঁত তেওঁলোকৰতো ইচ্ছা আছে চাবলৈ চিনেমাখন। চ' সেই হলবোৰ হ'লে গহপুৰত এতিয়া হল পাইছোঁ, এটা এজন মানুহ মোৰ লগত কথা পাতিছে আহি, তেওঁ কৈছে মই এটা মই কমপ্লেক্স বনাই আছোঁ, আপুনি হেল্প কৰক, মই তাত হল এটা খুলিম। সেই সদিচ্ছাটো লাগে, সেইটো হ'লে তেতিয়া আমি কাম কৰিব পাৰিম। আৰু 100টামান হল হ'লে আমি তেতিয়া ডাঙৰ চিনেমা ভাবিব পাৰোঁ, যে বাজেট 2 কোটি 3 কোটি, চিনেমা বাজেট যিমান ডাঙৰ হয় চিনেমাখন বেছি ডাঙৰকৈ ভবা যায়, চিনেমাখন বেছি ধুনীয়া হয় তেতিয়া। যদি আমাক যদি চেপি থৈ দিয়ে 30,00,000 টকা 40,00,000 টকা যদি চিনেমা বনাব লাগে, তেতিয়া হাত ভৰি কোঙা হৈ থাকেতো। এতিয়া মই মিছন চেনেলত প্ৰায় 1.5 কোটি টকা খৰচ কৰিছোঁ, মই ভাবোঁ এইখন চাগে আটাইতকৈ কষ্টলিষ্ট বাজেটৰ চিনেমা, নাজানো পইচা আহে নাহে মই এইটো মোৰ হেৰি নাই, কিন্তু চিনেমাখন চাই মানুহে ভাল পাব এইটো জানো। গান ৰিলিজ কৰিম 18 তাৰিখে। অন্য ভাষাত ডাবিং কৰা কিবা পৰিকল্পনা আছে? ডাবিং নহয়, মই দুবাৰ শ্বুট কৰিছোঁ, এইটো মই পাহৰি গৈছোঁ ক'বলৈ। এইখন চিনেমা বেংগলীটো বনাইছোঁ, মই বেংগলত ৰিলিজ কৰিম, সেইকাৰণে মই ডাবিং শব্দটো বেয়া পাওঁ, সেইকাৰণে মই এবাৰ অসমীয়াত শ্বুট কৰিছোঁ, এবাৰ বেংগলী শ্বুট কৰিছোঁ। আৰ্টিষ্টে কি তাৰ কাৰণে খৰচ বাঢ়িছে, অলপটো বাঢ়িবই আৰু এইটো। কিন্তু ডাবিং ইজ এ ডাৰ্টি ৱৰ্ড বুলি কওঁ মই, এইটো এজন ডাঙৰ মানুহে কৈছিলে, আলফ্ৰেড হিচকক।
সো ডাবিংয়ের চান্সটা রখা নাই সেখানে আর খালি যা যা বেঙ্গলি বেয়া সাগে ভয়েসটা ডাব করব বাকি কিন্তু দুইটা ভাষাতে রিলিজ করব আর আপনার বলিউডের কিবা নতুন প্রজেক্ট যে আপনার কাম রখি গেছে বলিউডের মানে বহুদিন গোয়া নাই গান লাস্ট মানে এটা গাইছিল এই কাবিল বলে এখন ডর সিনেমা আছে ঋতিক রোশনের সো তার টাইটেল সংটো মানে গাইছো এখন সাগে 26 জানুয়ারি রিলিজ হব ধুনিয়া এখন ভাল সিনেমা সঞ্জয় গুপ্তা খুব স্টাইলিশ ডিরেক্টর সো আর ঋতিকর লগত এটা মানে রিলেশন গ্রো হয়েছে তাহাতর ফ্যামিলির লগত ক্রিস্ট্রিট গাইছো তারপর কাবিল গাইছো সো নেক্সট সিনেমাটো গাম সাগে মোট মিশন চ্যানেল রিলিজ হোক তারপর আকৌ তেতিয়া ইভেন রাকেশ রোশন কাবিলর গানটো অকণমান শুনিব পাম নেকি সেইটো রিলিজ হোৱা নাই সেইটো মানে আমার কারণে রাকেশ রোশন রাজেশ রোশনও যেতিয়া মই মিশন চ্যানেলের কথা কলো স্টোরিটো অকণমান কলো তেওঁ ইমান ভাল মানুহ রাকেশ রোশনে কৈছে ইটস এ নাইস স্টোরি আই ওয়ান্ট টু সি ইট তো প্রিমিয়ার করবি আমি খুঁজছি বন্ধু বলো মই করিম সাগে কোনো ডাঙর হেৰি প্রিমিয়ারটা কৰিলে তেতিয়া তেওঁলোক মাতিবলে তেওঁলোক চাব আহিব মই জানো আপুনি কলাগুরু মহোৎসব পাতিছে কলাগুরুক আপনি যথেষ্ট সন্মান করে আপনি প্রায় কয় তেওঁৰ কথা মঞ্চত কয় বিভিন্ন অনুষ্ঠানত কৈছে রাভা সংগীত আপনার ভাল লগা যদি এই মুহূর্তে অকমান শুনাব পারে আমার বাকিবুর আহিয়ে পড়ে কোন কোন সুরে দেউলরে রূপরে শিকুরি ভাঙি দিলি খুলি দুয়ার শুনোয়ালি সুন্দর পূজারি ও পূজারি ও সুন্দর পূজারি সুন্দর পূজারি সুন্দর পূজারি তোরে পরখতে প্রাণরে হরিষে ত্যাগী সুপুতি পায়ই মুকুতি লাজরে মুরুতি উটি ভাঙি ফুরে উরি পূজারি ও পূজারি ও সুন্দর পূজারি সুন্দর পূজারি সুন্দর পূজারি যাউতি যুগিয়া বর্গীত মিয়া যাউতি যুগিয়া বর্গীত মিয়া ও অসমীয়া প্রাণ মন ভরি সুন্দর দিনে সুন্দর পূজারি ও পূজারি ও সুন্দর পূজারি সুন্দর পূজারি সুন্দর পূজারি ও সুন্দর পূজারি সুন্দর পূজারি সুন্দর পূজারি থ্যাংক ইউ তোমালোক জুবিন ফ্যান্স ক্লাবর সদস্য কলাগুরু মহোৎসব আহি আছে কেনবা লাগি আছে খুব এক্সাইটেড আর আমি গুটেখিন লাগি আছো দা ঘর নগাঁওতে দাদা মোর কেবল ফ্যান ক্লাবর বলি নহয় মোর গুরু মোর অল ইন অল দাদার কৃপাতে মই গান আরম্ভ কৰিছো তেওঁ গোটে গাইড মোক গোটেইখিনি দাদাই কৰিছে আৰু আমি ফেন ক্লাবৰ প্ৰতিজন সদস্যই খুব জড়িত হৈ আছোঁ আজিও গৈছোঁ নগাঁৱত চালোঁ বস্তুবোৰ যিবিলাক আমাৰ ষ্টলছ হ'ব বা গেট আয়োজন চলি আছে আপোনালোকে মিডিয়াখিনিও যথেষ্ট সহায় কৰিছে চ' থেংক ইউ ভেৰি মাছ আপোনালোকে থাকিব আৰু যিমানখিনি পাৰোঁ ভাল হ'ব বহুত গোটেই অসমৰ মানুহ আহিব যোৱাবাৰতকৈ এইবাৰ ভাল হ'ব বুলি আশা কৰিছোঁ চ' লাগি যাম থেংক ইউ দাদাই কৈছে খুব ভাল গান গোৱাবলৈ গান মানে মই গাই আছো দাদা এতিয়া কেনেকুৱা পাইছে কি পাইছে শুনাই দিলে ভাল লাগিব মোৰ জুবিন গাৰ্গ মই জুবিন গাৰ্গ হ'ব আছো বিচাৰো বুলি এটা অনুষ্ঠান হৈছিলে চ' তাত সি ওৱান অফ দ্য ফাইনেলিষ্ট আছিল গাই আছো
এতিয়া আহি থাকে আৰু তাৰ সেই ডেডিকেশ্যনটো আছে, সি একো কাম নহ'লেও আহে মূলত থাকে, মোক হেল্প কৰি দিয়ে, কিবা কিবি কামত গছ চছ ৰুওঁ, কিবা কিবি কৰোঁ, সেইবোৰ কৰি থাকে, কুকুৰ চুকুৰ চাই, কুকুৰক গা ধুৱাই, সেইবিলাক ভাল পায় সেইবোৰ। তাৰপিছত মই কাম কৰি থাকোঁ, সি চাই থাকে আৰু চাউণ্ড ইঞ্জিনিয়াৰিঙো কৰি আছে। চ' আমাক এই নতুন ল'ব লাগে, ল'ৰা ছোৱালীবিলাক যাৰ শিকাৰ হেঁপাহটো প্ৰতিজন আমাৰ কেৱল মই ছিংগাৰ বুলি নহয় প্ৰতিজন মিউজিচিয়ান আৰু কালিও এজন কিবৰ্ডিষ্ট তাক মানে ছলিড আছে, মানে আপোনালোকৰ লাইভ তাৰ মাজতে ফোন কৰি মাতিছে দাদা। সেইখিনি প্ৰতিজন শিল্পীকে ইমান ভালকৈ মানে আমি দাদাৰ অবিহনে মানে আমি জিৰ' মানে প্ৰতিজন শিল্পী, সেইটো ক'ব লাগিব। সেইখিনি দাদাক কিবা এটা কৰি দেখাব পাৰিলেহে জীৱনত কিবা এটা কৰা যেন লাগিব বেলেগ একো নাই। এই গীতটো দাদাৰ ফাৰ্ষ্ট মই ৰিয়েলিটি শ্ব'ত এইটো গীতেই গাইছিলোঁ, চ' আজি গাব বিচাৰিছোঁ 3 বছৰৰ পাছত। শিল্পী আছে আমাৰ সৈতে জুবিন গাৰ্গৰ হিচা, কি নাম আৰু অকণমান যদি তুমি কিবা এটা শুনোৱা। একদম নতুন নতুনকৈ সোমাইছে আমাৰ ক্লাবত, তাই মিউজিক খুব ভাল পায়, মিউজিকত কিবা এটা কৰিব মন আছে। অকণমান কিবা এটা মৰমাছে ভৰি তোমাৰ।
জুবিন গাৰ্গে শিকোৱা, জুবিন গাৰ্গে গাইডেঞ্চ দিয়া দুগৰাকী শিল্পী, জুবিন ফেন ক্লাবৰ সদস্য, আৰু তেওঁলোক যথেষ্ট এক্সাইটেড হৈ আছে নতুন মহোৎসৱক লৈ পেলাই। পুনৰ জুবিন গাৰ্গৰ কাষলৈ আহিছোঁ। আপোনাৰ দুগৰাকী শিষ্যৰ ইমান ধুনীয়া প্ৰতিভা আমি দেখিলোঁ, শুনিলোঁ। তেওঁলোক লাগি আছে মহোৎসৱৰ সৈতে? গোটেইবিলাক লাগি আছে, আৰু কেইজনো আহি আছে, আহি পোৱা নাই। চ' মই অলপ পিছত মাতিম সকলোকে, আৰু গুচি নাযাব, এটা বান্ধি দি গুচি লৈছোঁ, তাৰপিছত আহি আছোঁ।